কৰোণা মহামাৰী আৰু লকডাউনৰ পিছত বনভোজৰ আনন্দ ল'বলৈ ওলাই আহিছে মানুহ। বছৰৰ শেষত সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত লগে ভাগে এসাঁজ খোৱাৰ আনন্দ লৈছে বিভিন্নজনে। কলিয়াবৰৰ পৰা পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক গৌতম বৰাই। হয়, দীঘলীয়া লকডাউন আৰু তাৰপিছত দেখা গৈছে যে এতিয়া ৰাইজ লাহে লাহে ওলাই আহিছে আৰু কলিয়াবৰ শিলঘাট যি প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ শিলঘাট, এই শিলঘাটত বনভোজকাৰীৰ দলে ভিৰ কৰিছে। কেনেধৰণে ৰাজ্য দেখুৱাব পৰিৱেশ, কেনেধৰণে অসমৰ বিভিন্ন ঠাইৰ পৰা এই বনভোজকাৰী দলসমূহ আহিছে, মই পোনে পোনে এটা দলৰ ওচৰত জানিব বিচাৰিম। যিহেতু বাইদেউ দীঘলীয়া লকডাউন তাৰপিছত দেখা গৈছে এতিয়া বনভোজ খাবলৈ ওলাই আহিছে, কি হয়? এয়া আজি বহুত দিন পেণ্ডামিক ছিজনত আপোনাৰ লকডাউন লকডাউনকৈ আজি এবছৰ গুচি গ'ল আৰু আজি এই বহুত দিনৰ বিৰতিৰ মূৰত নতুন বছৰ আদৰণি বুলি আজি আমি আহি দীঘলধাৰীত পিকনিক খাবলৈ লৈছোঁ আৰু যাতে প্ৰত্যেকৰে এই লকডাউনৰ সময়খিনিত যিখিনি লছ হ'ল নতুন বছৰ 2021 চনত যাতে প্ৰত্যেকৰে লাইফটো উন্নতি হয় তাৰ কামনাৰে আমাৰ দীঘলধাৰী শিৱ বাবাৰ ওচৰলৈ প্ৰাৰ্থনা জনাইছোঁ। নিশ্চিতভাৱে মই আৰু জানিব বিচাৰিম কি কি আছে, যিহেতু বনভোজ খাবলৈ আহিছে আজি কি কি আছে খাদ্য? খাদ্যত আমাৰ হাঁহৰ মাংস আছে, শল মাছ আছে আৰু ছাগলী মাংস আছে আমাৰ। ইয়াৰ সৈতে আমি আজি বনভোজ খাম বুলি ভাবিছোঁ আৰু এই বনভোজস্থলীৰ পৰাই আজি সকলো লোকলৈকে যাতে আমাৰ কৰোণা তাহৰ পৰা সকলো মুক্ত হয়, সকলোৱে যাতে এনেকৈ সদায় ফূৰ্তি কৰি থাকিব পাৰে তাৰে কামনা কৰিলোঁ। কেমেৰাখন ৰাজ্যত দেখুৱাইছে বিহু, তেওঁলোকে এটা বিহু গীতত কেনেধৰণে নৃত্য কৰিছে, আনন্দ ফূৰ্তি কৰিছে, কেমেৰাখন ৰাজ্যৰ পৰিৱেশ দেখুৱাইছে। ফুলি কাগজ ফুলি ফুলিল পুৰা খোপাত।